হাই গাইজ, আজি এটা নতুন ৰেচিপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই কলডিলৰ সৈতে খাচীৰ চৰ্বি বনাম। তো বলক ৰেচিপিটো কি কি লাগে আপোনালোকক দেখাই দিছোঁ। ইয়াত ব্যৱহাৰ হোৱা সামগ্ৰীসমূহ হৈছে এয়া কলডিল আৰু তিনিটা জলা দুফাল কৰি লৈছোঁ, পিঁয়াজ দুটা কাটি লৈছোঁ, এয়া খাচীৰ চৰ্বি, আদা নহৰু এক চামুচ পেষ্ট বনাই লৈছোঁ, আৰু মছলাৰ বাবে আছে হালধি গুড়ি আধা চামুচ, ধনিয়া গুড়ি আধা চামুচ, জিৰা গুড়ি আধা চামুচ আৰু মিট মছলা গুড়ি আধা চামুচ। তো বলক আমি ৰেচিপিটো বনাওঁ। গেছৰ ফ্লেমটো জ্বলাই কেৰাহী এটা উঠাই দিছোঁ। কেৰাহীটো গৰম হৈছে, প্ৰথমে সৰিয়হ তেল দি ল'ম। তেলখিনি গৰম হৈছে, এতিয়া পিঁয়াজ দুটা, কাটি থোৱা পিঁয়াজ দুটা দি দিছোঁ। জ্বলাকেইটা দি দিছোঁ। পিঁয়াজখিনি ৰঙচঙীয়া হৈছে, এতিয়া ইয়াতে আদা নহৰুৰ পেষ্টখিনি দি দিম। তাৰপিছত নিমখ আধা চামুচ দি দিম। মছলাখিনি দি দিম। মছলাখিনি ভজা হৈ গৈছে, ইয়াতে খাচীৰ চৰ্বিখিনি দি দিম। এইখিনি 1 মিনিট সময় ঢাকনি লগাই থৈ দিম। এক মিনিট হৈ গ'ল, চাওঁ এতিয়া কলডিলখিনি ইয়াতে দি দিম। এইখিনি এতিয়া 5 মিনিট সময় ঢাকনি লগাই থৈ দিম। ঢাকনিখন গুচাই চাওঁ। আৰু অকণমান সময় ভাজিব লাগিব। ধনিয়া পাত কাটি থৈ দিছোঁ, সেইখিনি দি দিলোঁ।
আমার কলডিল আর খাসি চর্বি হৈ গেল আজি ফল কলডিল আর খাসি চর্বি খিনি হৈ গৈছে এতিয়া আমি গেসৰ ফ্লেমটো অফ কৰি দিম আমার ভাজিখন চাব পারে কিমান ধুনিয়া হৈছে খাবলৈও ধুনিয়া হয় গতিকে নিশ্চয় আপোনালোকেও এনেকৈ বনাই চাব ধন্যবাদ।